কেতিয়াবাতো আপোনাৰ মনত এটি প্ৰশ্ন উদয় হৈছে চাগে যে ভাৰতৰ লগত নিজৰ নোট ছপা কৰাৰ মেচিন আছে, তেতিয়াহ'লে চৰকাৰে আনলিমিটেড পইচা ছপা কিয় নকৰে? যদি চৰকাৰৰ লগত নোট ছপা কৰাৰ মেচিন আছে, তেতিয়াহ'লে চৰকাৰে বহুত পইচা ছপা কৰি সকলোকে কিয় ধনী নবনায়নো? দেশৰ দৰিদ্ৰতা শেষ হৈ যাব আৰু কোনেও খালী পেটে শুবলগীয়া নহ'ব, কিন্তু চৰকাৰে এনেকুৱা নকৰে। চৰকাৰে আনলিমিটেড পইচা ছপা নকৰে, কিন্তু কিয় চৰকাৰে এনেকুৱা কিয় নকৰে? নমস্কাৰ বন্ধুসকল, যোৰহাটৰ পৰা মই ৰোহিত। আজি মই এই ভিডিঅ'টোত আপোনালোকক ক'ম যে চৰকাৰে কিয় আনলিমিটেড পইচা ছপা নকৰে। এই প্ৰশ্নটিৰ উত্তৰ জনাৰ আগত আমি এটি ফৰ্মুলা বুজিব লাগিব। ফৰ্মুলাটো এনেকুৱা যে কোনো এটি দেশৰ সম্পত্তিৰ দাম সেই দেশৰ বৰ্তমান সময়ত থকা পইচাৰ মূল্যৰ সমান হ'ব। অৰ্থাৎ কোনো এটি দেশৰ মুঠ সম্পত্তি যিমান হ'ব সেইটো সেই দেশখনত বৰ্তমান থকা পইচাৰ সমান হ'ব, ইয়াতকৈ কমো নহয় আৰু বেছিও নহয়। এতিয়া এই কথাটোক এটি উদাহৰণৰ সহায়ত বুজিবলৈ চেষ্টা কৰোঁ। ধৰা হ'ল কোনো এটি দেশত 5জন মানুহ থাকে, 5জনৰ লগতে 100 টকীয়া নোট আছে আৰু সেই দেশখনত 50 কেজি চাউলৰ উৎপাদন হয়। তেতিয়া 50 কেজি চাউলৰ দাম হ'ব 100 × 5 = 500 টকা। এতিয়া ধৰি লওঁ যে সেই দেশখনত পইচা ছপা কৰাৰ এটি মেচিন আছে আৰু সি বহুত পইচা ছপা কৰিলে আৰু সকলো মানুহৰ লগত এতিয়া 1000 টকা আহি গ'ল। তেতিয়া সেই চাউলৰ মুঠ দাম হ'ব 1000 × 5 = 5000 টকা। এতিয়া সেই 500 টকাৰ চাউলৰ দাম 5000 টকালৈ পৰিৱৰ্তন হৈ গৈছে। এতিয়া চৰকাৰে যিমান নোট ছপা যিমান বেছি নোট ছপা কৰিব সিমানেই দাম বাঢ়িছে। এই কথাটোক আমি অন্য প্ৰকাৰেও বুজিব পাৰোঁ। মানি লওক যে চৰকাৰে বহুত পইচা ছপা কৰিলে আৰু এতিয়া চবৰ লগত 1,00,000 টকা আহি গৈছে। এতিয়া যদি আমি বজাৰত টুথপেষ্ট কিনিবলৈ যাওঁ, তেতিয়া আগত টুথপেষ্টটোৰ দাম 50 টকা আছিল, তেতিয়াহ'লে দোকানীটোৱে সেই টুথপেষ্টটোক 50 টকাত কিয় দিব? য'ত দোকানীটোৱে প্ৰথমতে 5 টকা লাভ কৰিছিল, এতিয়া 5 টকাৰ লাভে তাৰ একো নহ'ব, কিয়নো তাৰ লগতো এতিয়া 1,00,000 টকা আহি গৈছে আৰু সি সেই টুথপেষ্টটোৰ দাম বহু গুণা বেছি বঢ়াই দিব। আৰু এনেদৰে সকলো বস্তুৰ দাম বাঢ়িব আৰু দেশত টকাৰ মূল্য কমি যাব। পৃথিৱীৰ সকলো দেশে এই কথাক ভালকৈ জানে, কিন্তু তথাপি ইতিহাসত দুটা দেশে এই ভুল কৰিছিল। ইয়াৰে এটা হৈছে জাৰ্মানী। প্ৰথম বিশ্বযুদ্ধৰ পাছত জাৰ্মানী আৰ্থিক সংকটত পৰিছিল। যুদ্ধৰ প্ৰয়োজনীয়তা পূৰাবৰ বাবে জাৰ্মানীয়ে বহুত দেশৰ পৰা ঋণ লৈছিল, কিন্তু যুদ্ধত হাৰি যোৱাৰ বাবে ই ঋণ পূৰণ কৰিবলৈ অসমৰ্থ হ'ল। তেতিয়া জাৰ্মানীয়ে ভাবিছিল, আমি বহুত পইচাৰ ছপা কৰি নিজৰ ঋণ পূৰণ কৰিম। তাৰ পাছত জাৰ্মানীয়ে আনলিমিটেড পইচাৰ ছপা কৰিলে, যাৰ বাবে তাৰ মুদ্ৰাৰ মূল্য কমি গ'ল আৰু মূল্য বৃদ্ধি হ'ল। দ্বিতীয় দেশটো হৈছে জিম্বাবৱে। কিছু বছৰ আগত জিম্বাবৱে এই ভুল কৰিছিল, সি বহুত পইচা ছপা কৰিছিল যাৰ বাবে তাৰ মুদ্ৰাৰ মূল্য কমি গ'ল আৰু মানুহে ব্ৰেড আৰু ডিমৰ নিচিনা বস্তু কিনিবৰ কাৰণে বহু পইচা দিবলগীয়া হৈছিল। তাৰ পইচাৰ মূল্য ইমান কমি গৈছিল যে 1 US ডলাৰৰ সমান হ'বলৈ 25,000 জিম্বাবৱে ডলাৰৰ প্ৰয়োজন হৈছিল। গতিকে আজিলৈ ইমানেই। আশা কৰোঁ আপোনাক এই ইনফৰ্মেশ্যনটো অলপ হ'লেও ভাল লাগিল। যদি ভাল লাগিল ভিডিঅ'টোক লাইক কৰি দিব আৰু যদি অলৰেডি আমাৰ চেনেল এক্সপ্ল'ৰ এভৰিথিঙক ছাবস্ক্ৰাইব কৰি থৈছে তেতিয়াহ'লে থেংক ইউ ভেৰি মাছ। আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি থোৱা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি পেলাই ওচৰত থকা বেল আইকনত অল ছিলেক্ট কৰি দিব। থেংকছ ফৰ ৱাচিং।